প্রীতি এডিলৈ আহিল সুখবৰ। সাহিত্য একাডেমী বঁটা জিনিলে দুই বড়ো সাহিত্যিকে। বড়ো ভাষাৰ যুৱ সাহিত্যিক অলংকাৰ মুছাহাৰীলৈ সাহিত্য একাডেমী বঁটা। বড়ো ভাষাৰ সাহিত্যিক দেওবাৰ ৰামচিয়াৰীলৈ সাহিত্য একাডেমী বঁটা। আঞ্চলিক ভাষাৰ যুৱ সাহিত্যিক শিতানত অলংবাৰ মুছাহাৰী। আঞ্চলিক ভাষাৰ শিশু সাহিত্য শিতানত দেওবাৰ ৰামচিয়াৰী। সদ্যঘোষিত সাহিত্য একাডেমী বঁটাসমূহৰ ভিতৰত বি টি এ ডি এলেকাৰ দুগৰাকী সাহিত্যিক ক্ৰমে অলংবাৰ মুছাহাৰী আৰু দেওবাৰ ৰামচিয়াৰীয়ে বঁটা লাভ কৰি চহকী কৰিলে বড়ো ভাষাৰ ইতিহাস। বৰ্মাৰ দেওবাৰ ৰামচিয়াৰীলৈ শিশু সাহিত্যৰ বঁটা। দেওবাৰ ৰামচিয়াৰীৰ শিশু উপন্যাস লাং গুণানী বখালী। বাক্সা জিলাৰ বৰ্মাৰ নিজ জুলকি গাঁৱৰ বাসিন্দা দেওবাৰ ৰামচিয়াৰীয়ে সাহিত্য একাডেমী বঁটা লাভ কৰাৰ পাছত প্ৰতিক্ৰিয়া প্ৰকাশ কৰে এনেদৰে। নমস্কাৰ, মোৰ নাম শ্ৰী অলংবাৰ মুছাহাৰী, গাঁও ওদালগুৰি, ডিষ্ট্ৰিক্ট বাক্সা। মই যোৱাকালি 2022 চনত যি যুৱ পুৰস্কাৰ সেইটো দিয়া হৈছে, সেইটো ঘোষণা কৰাত মোৰো নাম ওলিছে। মই সেইটো মোৰ নাম ওলাত মই নিজকে বহুত আনন্দিত পাইছোঁ। কিহৰ কাৰণে এই বঁটাটো পালে আপুনি? এই বঁটাটো হ'ল যুৱ এৱাৰ্ড হয়, এইটো ভাৰত চৰকাৰে সেইটো দিয়ে। তাৰপিছত সেইটো মই মোৰ নিজা গল্প সৃষ্টি কৰা গাম ফুজানে মাছে দাও, এইটো 2018 চনত সেইটো পাব্লিছ কৰা হৈছিলে। তাৰপিছত আহি পেলাই এই বছৰত এই বঁটাটো মোক দিয়া হৈছে। ইয়াৰ আগতো মই প্ৰায় 2006 আৰু 2007ৰ পৰাই মই ক্লাছ 10 আৰু মেট্ৰিকটো পাছ কৰিছিলোঁ। সেই পঢ়া সময়ৰ পৰাই মই সেইটো লিখা পঢ়াটো মই কৰি আহি আছোঁ। ফাৰ্ষ্ট টাইম সেইটো আমাৰ বৰমাৰ পৰা সেইটো মান্থলি মেগাজিন ওলা আছিলে, সেইটো হ'ল নজৰ। সেইটো মান্থলি মেগাজিনত সেইটো মই এটা দুটা সেইটো কবিতাই হওক গল্পই হওক এনেকুৱা পঠাই থকা আছিলোঁ। তাৰপিছত মই 2014 চনৰ ফেব্ৰুৱাৰী মাহত এখন কবিতা কিতাপ ওলাইছোঁ, সেইটো হ'ল ডংছে লামা কবিতা কিতাপ। তাৰপিছত সেইটো 2017 চনত চৰ্মি লাংনাই গাংচি বিলাই সেইটো গল্প হয়। তাৰপিছত 2018 চনত সেইটো এই বঁটাটো পোৱা গাম ফুজানে মাছে দাও। তাৰপিছত আদৰাজনী বিচম্বী গল্প ওর আমাৰ শ্ৰুতি হিষ্ট্ৰী আমাৰ গাঁৱৰ ওদালগুৰি গামনি সুন্দৰ জাৰ্মিন বিজাবচা। আৰু 2021 চনত যোৱা বছৰত ডাইনী সাজা গল্প এখন ওলাইছোঁ। বৰ্তমান ইয়াৰ লাগে যিটো ধৰে 6খন কিতাপ ওলোৱা হ'ল। যুৱ সাহিত্যিক অলংকাৰ মুছাহাৰীলৈ যুৱ সাহিত্যৰ বঁটা। অলংকাৰ মুছাহাৰীৰ ব্যতিক্ৰমী কণ্ঠ গাং ফুজানাই মাছে দাও। গ্ৰামীণ বড়ো সমাজৰ পটভূমিত ৰচিত গাং ফুজানাই মাছে দাও। বাক্সা জিলাৰ ওদালগুৰি শিলমৰা গাঁও নিবাসী বড়ো ভাষাৰ যুৱ সাহিত্যিক অলংকাৰ মুছাহাৰীয়ে তেওঁৰ গাং ফুজানাই মাছে দাও শীৰ্ষক গ্ৰন্থৰ বাবে লাভ কৰিছে উদীয়মান ভাষা সাহিত্যৰ বঁটা। অসমৰ অন্যতম বৃহৎ জনগোষ্ঠী বড়োসকলৰ ভাষা সাহিত্যলৈ সাহিত্য একাডেমীয়ে দুটাকৈ বিশেষ বঁটা প্ৰদান কৰাটো বড়ো ভাষাৰ বাবে এক উল্লেখযোগ্য দিশ হৈ উঠিছে। আগন্তুক সময়ছোৱাত বড়ো ভাষা সাহিত্যৰ অধিক উত্তৰণ ঘটিব বুলিও আশা কৰা হৈছে। শালবাৰীৰ পৰা পবিত্ৰ মণ্ডল আৰু বৰ্মাৰ পৰা অনুপম তালুকদাৰৰ সহযোগত ধৰিত্ৰী দাসৰ ৰিপৰ্ট, অসম লাইভ 24।